সুপ্ৰভাত প্ৰিয়দৰ্শকসকল পোনপ্ৰথমে আজি দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ আজি হৈছে অসমীয়াৰ ঊনৈছশ পঞ্চল্লিছ শকাব্দৰ ফাগুণ মাহৰ সাতাইছ তাৰিখ সোমবাৰ আৰু আজি ইংৰাজী হৈছে দুহেজাৰ চৌব্বিছ চনৰ মাৰ্চ মাহৰ এঘাৰ তাৰিখ পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে শুক্ল পক্ষৰ প্ৰতিপদা তিথি দিনৰ বাৰ বাজি ছয়চল্লিছ মিনিটলৈকে চলি থাকিব আজি নক্ষত্ৰ হৈছে উত্তৰ ভাদ্ৰপদ নক্ষত্ৰ ৰাতি এক বাজি বাৱন্ন মিনিটলৈকে চলি থাকিব আজি সূৰ্য উদয়ৰ সময় হৈছে ৰাতিপুৱা পাঁচ বাজি পঞ্চল্লিছ মিনিট চৌব্বিছ ছেকেণ্ডত আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি পাঁচ বাজি ঊনত্ৰিছ মিনিট ছাপন্ন ছেকেণ্ডত আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্মৰাশি হ'ব মীন ৰাশি বিপ্ৰ বৰ্ণ হ'ব মনুষ্যগত গৰুৰ ৰসি অগ্নি যোগ হ'ব অষ্টোত্তৰী মতে শুক্ৰৰ দশা আৰু বিংশুত্তৰী মতে শনিৰ দশা লাভ কৰিব কিন্তু ৰাতি যদি এক বাজি বাৱন্ন মিনিট যোৱাৰ পিছত কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে দেৱগণ হ'ব হাতীৰ অস্তি বিংশুত্তৰীমতে বুধৰ দশা লাভ কৰিব আজি আদ্যঋতু হ'লে বাৰদিনীয়া দুৰ্ভগা যুগ পাব কিন্তু ৰাতি এক বাজি বাৱন্ন মিনিট যোৱাৰ পিছত যদি আদ্য ঋতু হয় তেতিয়াহ'লে কিন্তু পঞ্চল্লিছ দিনীয়া দখিলা যোগ পাব লগতে আজি ৰাহুকাল চলি থাকিব দিনৰ সাত বাজি চাৰি মিনিটৰ পৰা আঠ বাজি তেত্ৰিছ মিনিটলৈ গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি নকৰিব কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয় তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে দিনৰ দহ বাজি তেৰ মিনিটৰ পৰা বাৰ বাজি বিৰাল্লিছ মিনিটলৈ গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া আছে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব এইখিনি সময়ত যিকোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো আপোনালোকৰ বাবে অতি লাভপ্ৰদায়ক হ'ব আজি দেশ হ'ল থাকিব পূৱ দিশত গতিকে পৰালৈ পূৱ দিশত যাত্ৰা নকৰিব অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে অৱশ্যে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈও আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ আৰু যদি আজি পোন প্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি ৰাখিব তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব প্ৰথমে মেঘ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ মেঘ ৰাশিৰ ব্যক্তিসকলে যদি পূৰ্বতে ক'ৰবাত বিগত দিনৰ পৰা ধন ইনভেষ্ট নতুবা ধন সঞ্চয় কৰি আহিছিল তেনেক্ষেত্ৰৰ ফালৰ পৰা আপোনাৰ আজি লাভালাভৰ সম্ভাৱনা দেখা গৈছে আজি প্ৰেমত আনন্দৰ যোগ দেখা গৈছে গতিকে প্ৰেম সম্বন্ধৰ ফালৰ পৰা দিনটো অতি উত্তম আজি ঘৰত কিবা কথাই হয়তো চিন্তা অকণমান বঢ়াব পাৰে নতুবা ঘৰুৱা খৰচো হয়তো অকণমান বাঢ়িব পাৰে ৰাতিৰ ভাগলৈ আজি খৰচৰ মাত্ৰা কিছু দেখা গৈছে আজি ৰাখি ব্যক্তিসকলৰ অতি সহজতে আপুনি অন্য ব্যক্তিক নিজৰ পিনে আকৰ্ষিত কৰিব পাৰিব আপোনাৰ আকৰ্ষণ শক্তি বৃদ্ধি পাব সমাজত লোকপ্ৰিয়তাও বাঢ়িব বিশেষকৈ বিপৰীত লিংগৰ ব্যক্তিক আপুনি নিজৰ পিনে আকৰ্ষিত কৰিব পাৰিব আজি আপোনাৰ কৰ্ম দক্ষতা কৰ্ম কৌশলতাৰ বাবে আনে হয়তো আপোনাৰ উপস্থিতিত নতুবা আপোনাৰ অনুপস্থিতিত প্ৰশংসা কৰিব পাৰে গতিকে হয়তো কোনোবা ব্যক্তিয়ে প্ৰশংসা কৰিব পাৰে কিন্তু হঠাৎ লাভৰ সম্ভাৱনা আজি যথেষ্ট দেখা পোৱা গৈছে এই ৰাখি ব্যক্তিসকলৰ গোপন শত্ৰুৰ পৰা অকণমান সতৰ্ক হৈ চলাটো ভাল হ'ব কিয়নো গোপন শত্ৰুৱে হয়তো আপোনাৰ ব্যক্তিত্বত কিছু পৰিৱৰ্তন কৰাৰ চেষ্টা কৰিব পাৰে গতিকে সতৰ্ক হৈ চলিব কিন্তু বৈবাহিক ক্ষেত্ৰত হয়তো প্ৰিয়জনৰ ওপৰত আপোনাৰ সন্দেহ উপজিব পাৰে বাকী শিক্ষা দীক্ষাৰ ক্ষেত্ৰৰ ফালৰ পৰাও আজি বিভিন্ন দিশত আগবাঢ়ি যাব পাৰিব শিক্ষাৰ ক্ষেত্ৰত যদি বিগত দিনৰ কিবা সমস্যাই প্ৰেমত বাধা দি আছিল সেই সমস্যাবোৰ আজি নোহোৱা হ'ব ৰাতিপুৱাৰ ভাগত যদি ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে হয়তো পুৱাৰ ভাগত ওলাই যোৱাটো অকণমান পলম হ'ব পাৰে বাকী কিন্তু অন্য সকলো দিশত দিনটো খুব সুন্দৰ আৰু লাভদায়কভাৱে আপোনাৰ পাৰ হ'ব আজিৰ দিনটোৰ বাবে শুভ সংখ্যা থাকিব এক আৰু শুভ ৰং হ'ব গোলপীয়া বিষৰাশি বিষৰাশী ব্যক্তিসকলৰ আজি সন্ধিয়াৰ সময়খিনি খুব আনন্দদায়ক আৰু ফূৰ্তিৰ মাজেৰে পাৰ হ'ব কিন্তু দিনত কিবা কাম কৰিবলগীয়া হ'লে হয়তো ভাগৰ যেন অনুভৱ হ'ব পাৰে গতিকে স্বাস্থ্যৰ যত্ন ৰখাটো ভাল হ'ব আজি পিতৃ মাতৃৰ বাবেই হয়তো আপুনি খৰচ কৰিবলগীয়া হ'ব পাৰে গতিকে আৰ্থিক স্থিতি কিছু অকণমান দুৰ্বল হ'ব পাৰে কিন্তু এই ৰাখি ব্যক্তিসকলৰ আজি কিবা ভাল খবৰ অহাৰ সম্ভাৱনা যথেষ্ট দেখা পোৱা গৈছে গতিকে কিবা ভাল খবৰৰ হয়তো আগজাননী পাব পাৰে আজি পৰিয়ালত সকলোৰে আপুনি ছাপৰ্ট লাভ কৰিব লগতে এই ৰাখি ব্যক্তিসকলৰ প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো আজি আনন্দদায়কভাৱে পাৰ হ'ব কিন্তু সৰু সুৰা বাধাৰ সন্মুখীন হয়তো হ'বলগীয়া হ'ব পাৰে কিন্তু এই এই ৰাখি ব্যক্তিসকলে সেই বাধাবোৰো আজি দূৰ কৰা দেখা যাব সহকৰ্মীয়ে আপোনাক কৰ্মক্ষেত্ৰত আপুনি ভবাৰ মতে হয়তো সহায় নকৰিব পাৰে গতিকে আপুনি নিজৰ কাম আজি নিজে কৰিবলগীয়া হ'ব পাৰে এই ৰাখি ব্যক্তিসকলৰ আজিৰ দিনটোত ক'ৰবাৰ পৰা নিমন্ত্ৰণ প্ৰাপ্তিৰো যুগ দেখা গৈছে বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰা আজি হয়তো কিবা কথা পাহৰিব পাৰে অকণমান পাহৰা শক্তি বাঢ়িব পাৰে দাম্পত্য সুখৰ যুগ অৱশ্যে দেখা গৈছে আজি ঘৰত হয়তো বিভিন্ন সুখবৰ আহিব পাৰে আপোনাৰ হয় নতুবা আপোনাৰ পৰিয়ালৰ কোনোবা ব্যক্তিৰ হৈ হয়তো কিবা খবৰ আজিৰ দিনটোত আহিব পাৰে আত্মবিশ্বাসো বাঢ়িব ইয়াৰ বাহিৰে দায়িত্ব অকণমান বাঢ়িব পাৰে কিবা নহয় কিবা দায়িত্ব আপোনাৰ আজি অকণমান বৃদ্ধি পাব বাকী দিনটোৰ বাবে আজি শিক্ষা থকাৰ মনোৰঞ্জনৰ যুগ দেখা গৈছে গতিকে যি পঢ়া শুনা কৰিব ফূৰ্তি কৰি আনন্দ কৰি পঢ়া শুনা কৰা দেখা যাব আজিৰ বাবে শুভ সংখ্যা থাকিব এক আৰু শুভ ৰং হ'ব সেউজীয়া মিথুন ৰাশি মিথুন ৰাখি ব্যক্তিসকলৰ আজি খৰচৰ মাত্ৰা অকণমান বাঢ়িব হয়তো আপুনি খৰচ কমকৈ কৰিম বুলি ভাবিলেও খৰচ ক'ৰবাত নহয় ক'ৰবাত হ'ব পাৰে পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো খুব সুন্দৰ কিয়নো পৰিয়ালত আজি ভাল কিবা হয়তো খবৰ আহিব পাৰে নতুবা পৰিয়ালৰ কোনোবা ব্যক্তিয়ে কিবা সুখবৰ হয়তো আপোনাক দিব পাৰে ইয়াৰ উপৰিও এই ৰাখি ব্যক্তিসকলৰ হঠাৎ কিবা কামৰ সন্ধান হয়তো আজিৰ দিনটোত পাব পাৰে কিন্তু কৰ্মক্ষেত্ৰত অকণমান মন মাৰি থকা দেখা যাব এই মিথুন ৰাশি ব্যক্তিসকলে আজি কথাবোৰ জানিব পাৰিব নতুন নতুন কথা জনাৰ আৰু শিকাৰ আপুনি সুবিধা লাভ কৰিব বিশেষকৈ বৰ বিশেষ আজিৰ দিনটো তেওঁলোকৰ খং ৰাগ নাথাকে গতিকে শান্ত স্বভাৱৰ আজি হৈ পৰা দেখা যাব মিথুন ৰাশিৰ ব্যক্তিসকল একান্তভাৱে ক'ৰবাত মুকলি ঠাইত অকলে থকাৰো হয়তো ইচ্ছা বাঢ়িব পাৰে কিন্তু এই ৰাখিৰ ব্যক্তিসকলৰ আজি শিল্পীসকলৰ বাবে বিশেষ শুভ দেখা গৈছে শিল্প ক্ষেত্ৰৰ সৈতে জড়িত থকা ব্যক্তিসকলৰ আজিৰ দিনটো অতি উত্তম দিন তেওঁলোকৰ আজি ঘৰত হয়তো মাংগলিক কাৰ্যও চলিব পাৰে আজিৰ দিনটোত প্ৰেম সম্বন্ধৰ ফালৰ পৰা নতুনত্বৰ যুগ আছে লগতে চিনেমা চোৱা সংগীত গোৱা এনেধৰণৰ ক্ষেত্ৰত তেওঁলোকৰ কিছু আজি এক্টিভ হৈ থকা দেখা যাব গতিকে হয়তো কালচাৰেল ক্ষেত্ৰৰ সৈতেও জড়িত হ'বলগীয়া হ'ব পাৰে আপুনি প্ৰিয়জনৰ হয়তো আপত্তি পূৰণ কৰিবলগীয়াও হ'ব পাৰে বাকী বিদ্যাত আজি অকণমান মন কমকৈ বহিব কিয়নো পঢ়িব ক'লে হয়তো খঙৰ মাত্ৰাও আজি অকণমান বাঢ়িব পাৰে অন্য সকলো দিশত সুন্দৰভাৱেই দিনটো অতিবাহিত হ'ব আজিৰ বাবে শুভ সংখ্যা থাকিব আঠ আৰু বিশেষভাৱে শুভ ৰং হ'ব হালধীয়া কৰ্কট ৰাখি কৰ্কট ৰাখি ব্যক্তিসকলৰ আজি শাৰীৰিক ওৰ্জা আৰু মানসিক কিছু ইচ্ছা বাঢ়িব গতিকে মনোবল আজি বৃদ্ধি পোৱাও দেখা যাব কিন্তু সৰু কথাই ঘৰত কাজিয়াৰ উদ্ভৱ কৰিব পাৰে বিশেষকৈ ধন টকা পইচাক লৈ কাজিয়া পেচালৰ সূত্ৰপাত হ'ব পাৰে গতিকে অকণমান গুৰুত্ব ৰাখিব আজি প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো সিমান শুভ নহয় গতিকে সতৰ্ক হৈ চলিলে নিশ্চয় আপোনাৰ দিনটো সেই ক্ষেত্ৰৰ ফালৰ পৰা বেয়া প্ৰভাৱৰ পৰা আঁতৰি থাকিব পাৰিব কৰ্মক্ষেত্ৰত আপোনাৰ কোনোবা ব্যক্তিয়ে প্ৰশংসা কৰিব গতিকে কৰ্মত আপোনাৰ আজি দিনটো খুব সুন্দৰভাৱে পাৰ হ'ব আজি লিখা পঢ়াত মন যোৱাও দেখা যাব বিশেষকৈ বাহিৰা কিতাপ পঢ়াৰ হয়তো ইচ্ছা বাঢ়িব পাৰে এই ৰাখি ব্যক্তিসকলৰ যদি কিবা চিন্তা চলি থাকে তেতিয়াহ'লে প্ৰিয়জনে সেই চিন্তাবোৰ আজি দূৰ কৰা দেখা যাব লগতে আজি যিকোনো কাম খুব গভীৰভাৱে কৰা দেখা যাব চিন্তাবোৰ এওঁলোকে আজিৰ দিনটোত গভীৰভাৱে কৰা দেখা যাব সমস্যাবোৰ সমাধান হ'ব বিশেষকৈ বিগত দিনত যদি কিবা সমস্যা চলি আছিল তাৰ সমাধান পোৱা নাছিল আজিৰ দিনটোত আপুনি সেই সমস্যাবোৰৰ সমাধান বিচাৰি পাব কিন্তু ৰাতিপুৱাৰ ভাগতে হয়তো ঘৰৰ ভিতৰতে নতুবা ঘৰৰ পৰা ওলাই যোৱাৰ সময়ত অকণমান সৰু সুৰা আঘাতপ্ৰাপ্ত হ'ব পাৰে গতিকে স্বাস্থ্যৰো যত্ন ৰাখিব আজি ব্যৱসায়ত লাভৰ যুগ সন্ধিয়াৰ ভাগত বিশেষকৈ দেখা গৈছে ইয়াৰ বাহিৰে অন্য সকলো দিশত দিনটো সুন্দৰ বুলিয়ে ক'ব পাৰি শুভ সংখ্যা থাকিব আজিৰ বাবে দুই আৰু শুভ ৰং হ'ব বগা এইবাৰ হৈছোঁ সিংহৰাশিলৈ সিংহৰাশি ব্যক্তিসকলৰ আজি কোনো পুৰণা বন্ধুক আপুনি লগ পাব পাৰে নতুবা পুৰণা বন্ধুৰ পৰা আপুনি সহায় সহযোগিতা প্ৰয়োজনীয় সময়ত লাভ কৰিব আজি দিনটো আপোনাৰ বাবে যথেষ্ট ব্যস্তভাৱেই পাৰ হ'ব কিন্তু স্বাস্থ্যৰ বৰ বিশেষ চিন্তা কৰিব নালাগে যদি ব্যস্ত থাকিব তথাপি স্বাস্থ্যত ভাগৰ অনুভৱো আজিৰ দিনটোত নহয় আৰ্থিকভাৱে দিনটো অকণমান মধ্যম কিয়নো ধনৰ অভাৱ হয়তো হ'ব পাৰে যিমান ধন থাকিব লাগিছিল সিমান হয়তো আপোনাৰ হাতত নাথাকিবও পাৰে আজি আকৰ্ষণীয়তা বাঢ়িব গতিকে সমাজত সকলোৱে আপোনাৰ কথাবোৰৰো গুৰুত্ব দিব আপুনি কোৱামতেই কামবোৰ হোৱা দেখা যাব পুৰণা দিনৰ কথা হয়তো আপোনাৰ মনলৈ আহিব পাৰে ইয়াৰ বাহিৰে হঠাৎ কিবা ছাৰপ্ৰাইজ আপুনি লাভ কৰিব হঠাৎ কিবা খবৰ অহাৰ সম্ভাৱনা দেখা যাব গৈছে আজিৰ দিনটোত আজি সময়ৰ সদুপয়োগ কৰা এওঁলোকক দেখা যাব গতিকে সময়ৰ কাম সময়ত কৰা দেখা যাব কিন্তু সৰু কথাই কাজিয়া আৰু উদ্ভৱ কৰাব পাৰে গতিকে যিমান পাৰে কাজিয়া পেচাল মতভেদৰ পৰা দূৰত থকাই আপোনাৰ বাবে ভাল হ'ব আজিৰ দিনটোত এই সিংহৰাশি ব্যক্তিসকল সকলোৰে প্ৰিয় পাত্ৰ হৈ পৰিব গতিকে সকলোৱে আজিৰ দিনটো তেওঁলোকক মৰম চেনেহ কৰা দেখা যাব শিক্ষাত অকণমান মধ্যম কিয়নো মাজে সময়ে হয়তো মনত চঞ্চলতা বাঢ়িব পাৰে বাকী অন্য সকলো দিশত শুভ বুলিয়ে ক'ব পাৰি শুভ সংখ্যা থাকিব আজিৰ বাবে এক আৰু শুভ ৰং হ'ব সেউজীয়া কন্যাৰাশি কন্যাৰাশি ব্যক্তিসকলে যিমান পাৰে আজি হাঁহি ফূৰ্তিৰ মাজেৰে দিনটো পাৰ কৰাৰ চেষ্টা কৰক কিয়নো হাঁহি আৰু ফূৰ্তি আপোনাৰ দিনটোত সমস্যা আহিলেও সেই সমস্যাবোৰ সমাধান কৰাত কিছু সহায় কৰিব এই ৰাখি ব্যক্তিসকলে আজি কিছু ধন সঞ্চয় কৰিব পাৰিব বিগত দিনত যদি হাতত ধন সঞ্চয় হোৱা নাছিল আজি কিছু ধন সঞ্চয় হ'ব ঘৰুৱা কামবোৰ কৰাত আজি শিশুৰ পৰা আপুনি সহায় লাভ কৰিব গতিকে ঘৰৰ যদি কিবা কাম কৰিবলগীয়া থাকে তেনেক্ষেত্ৰত কোনোবা শিশুৱে আপোনাক সহায় সহযোগিতা কৰিব আজৰি সময়ৰো সদুপয়োগ হ'ব লগতে আজি প্ৰেম সম্বন্ধৰ ফালৰ পৰা হয়তো প্ৰিয়জনলৈ সঘনাই মনত পৰি আপোনাৰ থাকিব পাৰে ইয়াৰ লগতে আনক উপকাৰ কৰাৰ হয়তো ইচ্ছা মনত আহিব পাৰে কিন্তু আজি দিনটোৰ আৰম্ভণি অকণমান হয়তো ভাগৰ লাগিব পাৰে কিবা কাম বন কৰাৰ সময়ত অকণমান আৰম্ভণিতে হয়তো ভাগৰ লাগিব পাৰে কিন্তু দিনটোৰ অন্তিম ভাগত তেওঁলোকৰ সকলো কাম সুকলমে হৈ পৰিব আপোনাৰ কৰ্ম দক্ষতাও দিনটোৰ শেষৰ ভাগত বৃদ্ধি পাব গতিকে সেই এলাহ ভাৱ দূৰ কৰিলে সকলো ক্ষেত্ৰত আপোনাৰ দিনটো শুভ হৈ পৰিব প্ৰেমৰ ক্ষেত্ৰত প্ৰিয়জনৰ সহযোগে আপোনাৰ কঠিন কামো আজিৰ দিনটোত সহজ হৈ পৰিব আজি জ্যেষ্ঠজনৰ আশীৰ্বাদ লাভ কৰিব গতিকে কোনোবা জ্যেষ্ঠ ব্যক্তিয়ে আপোনাক আশীৰ্বাদ নতুবা ভাল উপদেশ দিয়া দেখা যাব বিদ্যাৰ্থীসকলৰ আজি ঘৰত থাকিলে পঢ়াত বৰ বিশেষ মন নবসে কিন্তু ঘৰৰ পৰা যিসকল ব্যক্তি বাহিৰত থাকি পঢ়া শুনা কৰে তেওঁলোকৰ পঢ়া শুনাত গুৰুত্ব থাকিব আজিৰ দিনটোৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব আঠ আৰু শুভ ৰং হ'ব হালধীয়া তোলাৰাশি তুলাৰাশি ব্যক্তিসকলে যদি আজি ক'ৰবাত যাত্ৰা কৰে সেই যাত্ৰা হয়তো কিছু ভাগৰুৱা অনুভৱ হ'ব পাৰে গতিকে স্বাস্থ্যৰো যত্ন ৰাখিব কিন্তু আপোনাৰ আৰ্থিকভাৱে আজি লাভালাভৰ যুগ দেখা পোৱা গৈছে ঘৰৰ পৰা ওলাই গ'লেই আপোনাৰ আজি ধন প্ৰাপ্তিত কিছু সহায় হ'ব ইয়াৰ বাহিৰে এই ৰাখি ব্যক্তিসকলে আজি বন্ধুৰ পৰা কিবা উপদেশ লাভ কৰিব পাৰে আজি নতুন প্ৰেমৰ প্ৰস্তাৱ দিয়াৰ বাবেও দিনটো অত্যন্ত শুভদায়ক তেনেক্ষেত্ৰত আপোনাৰ আজি ভাল ফলাফল আপুনি লাভ কৰিব নতুন কাম বনাই আপোনাৰ মন আকৰ্ষিত কৰক দেখা যাব যিকোনো নতুন কাম হয়তো কৰাৰ ইচ্ছা আপোনাৰ যাব পাৰে ঘৰৰ কাম আপুনি হয়তো প্ৰয়োজনতকৈ বেছি আজি কৰিবলগীয়া হ'ব পাৰে ইয়াৰ বাহিৰে টিভি মোবাইল নতুবা চিনেমা চোৱাৰ ইচ্ছা অকণমান বাঢ়িব পাৰে বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰা প্ৰিয়জনৰ পৰা আজিৰ দিনটোত মৰম চেনেহ এওঁলোকে লাভ কৰিব কিন্তু এই তুলাৰাশি ব্যক্তিসকলৰ নতুন ব্যৱসায়ৰ চিন্তা আজি মনত আহিব পাৰে গতিকে যদিও চাকৰি বাকৰিও কৰি থাকে তেতিয়াহ'লে এওঁলোকৰ ব্যৱসায়ৰ প্ৰতিও আজি মনটো অকণমান যাব পাৰে ইয়াৰ বাহিৰে এওঁলোকৰ বিদ্যাত অকণমান কিছু হয়তো চঞ্চলতা আহিব পাৰে পঢ়াৰ হয়তো ক্ষেত্ৰৰ ফালৰ পৰা অকণমান মন বিচলিত হ'ব পাৰে কিন্তু আত্মবিশ্বাস যথেষ্ট বাঢ়িব এওঁলোকৰ আত্মবিশ্বাসে আজি কাম বনবোৰ কিছু সহজ কৰি তুলিব বাকী দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব ছয় আৰু শুভ ৰং হ'ব গোলপীয়া বৃচিক ৰাখি বেছিগৰাকী ব্যক্তিসকলৰ যদি দীঘলীয়াভাৱে কিবা বেমাৰ আজাৰ চলি আছিল স্বাস্থ্য দুৰ্বল হৈ আছিল আজি সেই বেমাৰ আজাৰবোৰৰ পৰা পৰিত্ৰাণ লাভ কৰিব কিছু স্বাস্থ্যৰ উন্নতি হোৱা দেখা যাব আজি জীৱনসংগীৰ সৈতে লগ হৈ কিবা ভৱিষ্যতৰ প্লেন এওঁলোকে বনোৱা দেখা যাব গতিকে ভৱিষ্যতৰ আৰ্থিক পৰিকল্পনা এওঁলোকৰ আজিৰ দিনটোত হোৱা দেখা যাব পাৰিবাৰিক ক্ষেত্ৰত আপুনি আজি পৰ্যাপ্ত সময় দিব পাৰিব বিগত দিনত যদি ঘৰত থকাৰ সুবিধা লাভ কৰা নাছিল সময় পোৱা নাছিল আজি কিছু সময় লাভ কৰিব এই ৰাখি ব্যক্তিসকলৰ আজি নতুন নতুন সুবিধা প্ৰাপ্তিৰো সম্ভাৱনা দেখা গৈছে কিন্তু প্ৰেম সম্বন্ধৰ ক্ষেত্ৰত প্ৰিয়জনৰ পৰা অকণমান দূৰত হয়তো থাকিবলগীয়া হ'ব পাৰে কৰ্মক্ষেত্ৰত হঠাৎ কিবা ভাল খবৰ আপুনি আজিৰ দিনটোত পাব পাৰে এই ৰাখি ব্যক্তিসকলে আজি কিবা বয় বস্তু হয়তো ক্ৰয় কৰিবলগীয়া হ'ব পাৰে নিজৰ সাজ পোছাক নতুবা অন্য কিবা বয় বস্তু ক্ৰয় কৰিবলগীয়া হ'ব পাৰে কিন্তু আজি এওঁলোকৰ সৌভাগ্য বৃদ্ধি পাব গতিকে হঠাৎ কিবা ভাল হয়তো খা খবৰ আপোনাৰ ওচৰলৈ আহিব পাৰে বিদ্যাৰ্থীসকলৰ বাবে দিনটো অকণমান মধ্যম কিয়নো পঢ়াত আজি হয়তো একাগ্ৰতা আনিব নোৱাৰিব পাৰে কিবা কাৰণবশতঃ হয়তো পঢ়াৰ পৰা অকণমান দূৰত্ব বাঢ়িব পাৰে কিন্তু ধন উপাৰ্জন কৰাৰ আজি হয়তো সুবিধা আপুনি ক'ৰবাত লাভ কৰিব লগতে আজি ঘূৰা ফুৰাৰো যুগ দেখা গৈছে দিনটোৰ কোনোবা সময়ত আপুনি হয়তো ফুৰিব ক'ৰবাত যাবলগীয়াও হ'ব পাৰে আজি সঁচা কথা কোৱা দেখা যাব গতিকে এই বিশ্বিক ৰাখি ব্যক্তিসকলক কোনোবাই মিছা কথা ক'ব দিলেও আজি এওঁলোকে ক'ব নোৱাৰে গতিকে সত্যবাদী হৈ পৰা দেখা যাব বাকী দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব তিনি আৰু শুভ ৰং হ'ব ক্ৰীমবৰণীয়া ধনুৰাশি ধনুৰাশি ব্যক্তিসকলে আজি পৰিয়ালৰ হৈ হয়তো কিবা খৰচ কৰিবলগীয়া হ'ব পাৰে কিন্তু এওঁলোকৰ আজি মনত পজিটিভ চিন্তাৰ উদ্ভৱ হ'ব গতিকে পজিটিভ চিন্তা আপোনাৰ মনত চলি থকা দেখা যাব আজি কৰ্মক্ষেত্ৰত হয়তো কি কৰিব কি নকৰিব তেনেধৰণৰ চঞ্চলতাও চলি থাকিব পাৰে কোনটো সিদ্ধান্ত ল'ব কোনটো সিদ্ধান্ত নল'ব তেনেধৰণৰ হয়তো কৰ্মত চঞ্চলতা থাকিব পাৰে আজি সকলো ক্ষেত্ৰত আপুনি আগবাঢ়ি যাবলৈ ইচ্ছা কৰা দেখা যাব কিন্তু প্ৰিয়জনে হয়তো সোনকালে আজি আপোনাক খং কৰিব পাৰে নতুবা প্ৰিয়জনৰ আপুনি কোৱা কথাবোৰ প্ৰিয়জনে সিমান মানি চলিব নিবিচাৰিব পাৰে গতিকে সম্বন্ধত কিছু গুৰুত্ব ৰাখিব ব্যৱসায়ত নতুন নতুন ব্যক্তিৰ সৈতে আপোনাৰ চিনাকি হ'ব নতুন নতুন গ্ৰাহকৰ সৈতে আজি যোগাযোগ হোৱা দেখা যাব এই ৰাখি ব্যক্তিসকলৰ কোনোবা প্ৰিয় বন্ধুৰ সৈতেও আপুনি আজি সময় পাৰ কৰিব পাৰিব তেনেধৰণৰ কোনোবা প্ৰিয় বন্ধুক লগ পোৱাৰ সম্ভাৱনাও দেখা গৈছে বৈবাহিক সম্বন্ধ আজি অকণমান মধ্যম গতিকে বৈবাহিক ক্ষেত্ৰত কিছু গুৰুত্ব ৰাখিব নিজক যিমান আপুনি পজিটিভ কৰি ৰাখিব সিমানেই আপোনাৰ দিনটো আজি শুভ দেখা পোৱা গৈছে আজিৰ দিনটোত নতুন সুবিধা প্ৰাপ্তিৰ সম্ভাৱনা দিনটোৰ শেষৰ ভাগত দেখা গৈছে কিন্তু এই ৰাখি ব্যক্তিসকলে আজি হয়তো সমাজত লোকপ্ৰিয়তা বৃদ্ধি কৰিবৰ বাবে খৰচ কৰাও দেখা যাব আনক দেখুৱাবলৈ কিছু খৰচ আজিৰ দিনটোত তেওঁলোকক কৰা দেখা যাব অন্য সকলো দিশত অতি সুন্দৰভাৱে দিনটো পাৰ হ'ব বিদ্যাত হয়তো এওঁলোকৰ মাজে সময়ে পঢ়াত গুৰুত্ব বঢ়িব বাঢ়িব কিন্তু মাজে সময়ে অকণমান কমিব পাৰে তথাপি শিক্ষাত এওঁলোকৰ আজি ভাল সুনাম অৰ্জনৰ যুগ দেখা গৈছে বাকী শুভ সংখ্যা আজিৰ বাবে থাকিব ন আৰু শুভ ৰং হ'ব আজি ঘিউবৰণীয়া এইবাৰ আহিছোঁ মকৰ ৰাশিলৈ মকৰ ৰাশি ব্যক্তিসকল আজি কিছু আশাবাদী হৈ থকা দেখা যাব গতিকে আশা আকাংক্ষাসমূহ আজি বৃদ্ধি পাব আত্মবিশ্বাস হৈ আজিৰ দিনটোত বৃদ্ধিৰ যুগ দেখা পোৱা গৈছে আজি মনৰ পৰা ঈৰ্ষা কিছু নকাৰাত্মক চিন্তা আপোনাৰ নোহোৱা হ'ব লগতে আপুনি গম নোপোৱাকৈয়ে হয়তো কোনোবা ব্যক্তিয়ে আপোনাক ধন দিব পাৰে হয়তো একাউণ্টত নতুবা আপোনাক ব্যক্তিগতভাৱে কোনোবা ব্যক্তিয়ে ধন দিব পাৰে ঘৰুৱা কাম কাজ কৰিবলগীয়া হ'লেই হয়তো আপোনাৰ ভাগৰ অনুভৱ হ'ব পাৰে গতিকে ঘৰৰ কিবা কাম কৰিব দিলে হয়তো ইচ্ছা আজি অকণমান কম হ'ব পাৰে কিন্তু আজি দিনটো এওঁলোকৰ বাবে পচন্দ অনুসৰি কাম কৰাৰ যুগহে দেখা পোৱা গৈছে কৰ্মক্ষেত্ৰত আজি এই ৰাখি ব্যক্তিসকলে আনৰ পৰা সহায় লাভ কৰিব আৰু যদি কিবা কাম বিগত দিনৰ পৰা হোৱা নাছিল তেনে কামত আপোনাৰ ভাল খবৰ অহাৰ সম্ভাৱনা দেখা পোৱা গৈছে জীৱনসংগীৰ পৰাও হঠাৎ কিবা ছাৰপ্ৰাইজ আপুনি আজিৰ দিনটোত লাভ কৰিব পাৰে এই ৰাখি ব্যক্তিসকলৰ আজি বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো এক বিশেষ শুভদিন কিন্তু মনত বিদ্যাৰ্থীসকলৰ চিন্তা আজি থাকিব পাৰে গতিকে চিন্তাই পঢ়াত অকণমান গুৰুত্ব কম কৰা দেখা যাব আজিৰ দিনটোত এই ৰাখিৰ ব্যক্তিসকলৰ আকৰ্ষণীয়তা বাঢ়িব গতিকে যিমান পাৰে আপুনি সকলোৰে মন আকৰ্ষণ কৰাৰ চেষ্টা কৰক কিয়নো আপুনি কোৱা কথাবোৰ আজি সকলোৱে মানি চলিব ৰাতিপুৱাৰ ভাগত হয়তো সৰু সুৰাভাৱে ভাৱে আঘাতপ্ৰাপ্ত হ'ব পাৰে গতিকে স্বাস্থ্যৰো কিছু যত্ন ৰাখি চলাটো ভাল হ'ব অন্য সকলো দিশত খুব সুন্দৰভাৱেই দিনটো পাৰ হ'ব আজি কিবা কাৰণবশতঃ আপুনি ঘৰৰ পৰা ওলাই যাবলগীয়া হ'ব পাৰে দিনটোৰ সন্ধিয়াৰ ভাগত বাকী শুভ সংখ্যা আজিৰ বাবে থাকিব ন আৰু শুভ ৰং হ'ব ধোৱা বৰণীয়া কুম্ভৰাশি কুম্ভৰাশিৰ ব্যক্তিসকলৰ আজি বৌদ্ধিক ক্ষমতা বাঢ়িব গতিকে বুদ্ধিমত্তা কিছু তীক্ষ্ণ হৈ পৰা দেখা যাব আজি অকণমান চিন্তাধাৰাসমূহ এওঁলোকৰ কিছু বেলেগ হোৱা দেখা যাব লগতে যি সমস্যাই নাহক কিয় সেই সমস্যা সমাধান কৰিব পাৰিব বিগত দিনৰ সমস্যাবোৰ আজি সমাধান হোৱা দেখা যাব কিন্তু মনত অতি সোনকালে ধন উপাৰ্জন কৰাৰ ইচ্ছা আজি চলিব পাৰে পঢ়া শুনাৰ ক্ষেত্ৰত হয়তো বৰ ইচ্ছা আজি নাথাকিব পাৰে পিতৃ মাতৃৰ খং হয়তো আপোনাৰ ওপৰত উঠিব পাৰে গতিকে পঢ়া শুনা নকৰিলে হয়তো পিতৃ মাতৃয়ে কিছু খং কৰিব পাৰে কিন্তু কেৰিয়াৰৰ চিন্তাও অকণমান বাঢ়িব পাৰে বিশেষকৈ এওঁলোকে ভৱিষ্যতৰ চিন্তা আজি কিছু কৰা দেখা যাব খেলা ধূলাটো কিছু ব্যস্ত থকা দেখা যাব গতিকে খেলা ধূলাও দিনটোত কৰা দেখা যাব হঠাৎ দিনটো আজি ৰোমাণ্টিক হৈ পৰা দেখা যাব কিন্তু এই ৰাখি ব্যক্তিসকলে আজি নিজতকৈ সৰু ব্যক্তিৰ পৰা সহায় সহযোগিতা কোনো ক্ষেত্ৰত লাভ কৰিব ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো সিমান শুভ নহয় কিয়নো পঢ়াত হয়তো মন আজি সিমান বহুৱাব নোৱাৰিবও পাৰে আজি নতুন যান বাহন ঘৰলৈ আহিব পাৰে গতিকে নতুন যান বাহন প্ৰাপ্তিৰ যুগ দেখা পোৱা গৈছে জীৱনসংগীৰ বাবেই খৰচ হয়তো আজি অকণমান বাঢ়িব পাৰে কিন্তু অন্য সকলো দিশত যথেষ্ট সুন্দৰভাৱে দিনটো পাৰ হ'ব আজি এই ৰাখি ব্যক্তিসকলৰ সময়ৰ কামবোৰ সময়ত নহ'ব পাৰে কিবা কাৰণবশতঃ অকণমান হয়তো পলম হ'ব পাৰে কিন্তু যিমান ধৈৰ্য্য ধৰিব সিমানেই আপোনাৰ কামবোৰ হৈ উঠাও দেখা যাব গতিকে আৰম্ভণিত কাম নহ'লে শেষৰ ভাগত হোৱা দেখা যাব ইয়াৰ বাহিৰে শুভ সংখ্যা আজি দিনটোৰ বাবে থাকিব সাত আৰু শুভ ৰং বিশেষভাৱে থাকিব বগা শেষত মীন ৰাখি লৈ আছোঁ মীন ৰাশি ব্যক্তিসকলৰ বিগত দিনৰ তুলনাত আজি স্বাস্থ্যত উন্নতি হ'ব আজি কোনোবা ব্যক্তিয়ে কিবা কাৰণবশতঃ আপোনাক উপদেশো দিব পাৰে আজিৰ দিনটোত আৰ্থিক লাভালাভৰ সম্ভাৱনাও অকণমান দেখা পোৱা গৈছে আজি সম্বন্ধীয় ব্যক্তিৰ পৰাও সহায় সহযোগিতা লাভ কৰিব কিন্তু এই ৰাখি ব্যক্তিসকলৰ কোনোবা ব্যক্তিয়ে হয়তো আজি আমনি কৰিব পাৰে কিবা কাৰণবশতঃ হয়তো কোনোবা ব্যক্তিৰ পৰা আজি চিন্তা অকণমান বৃদ্ধি পোৱা দেখা যাব প্ৰিয়জনৰ হয়তো সঘনাই আপোনাৰ আজি মনত পৰি থাকিব পাৰে এই ৰাখি ব্যক্তিসকলৰ যিসকল ব্যৱসায়ী আছে ব্যৱসায়িক সম্বন্ধ আজি সকলোৰে সৈতে সুন্দৰ হৈ পৰিব বয়সস্থ ব্যক্তিসকলে আজি নিজৰ স্বাস্থ্যৰ যত্ন ৰখাটো ভাল হ'ব আজিৰ দিনটোত আপুনি পুৰণা কোনো বন্ধুৰ সৈতেও হয়তো যোগাযোগ হ'ব পাৰে নতুবা লগ পাব পাৰে দিনটো আজি প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা খুব ৰোমাণ্টিক ভাৱত পাৰ হ'ব গোটেই দিনটো আপোনাৰ সুষময়ভাৱে পাৰ হোৱা দেখা যাব আজি বিপৰীত লিংগৰ সহায়ত আপোনাৰ আৰ্থিক লাভালাভৰ সম্ভাৱনা দেখা গৈছে লগতে কিছু প্ৰেমত মতলীয়া হৈ থকা দেখা যাব যাৰ বাবে কৰিবলগীয়া কিবা কামো হয়তো এওঁলোকৰ আধাতে বাকী ৰ'ব পাৰে আজি বৰ বিশেষ ঘৰত থকাৰ ইচ্ছা নাথাকিব ঘৰৰ পৰা ক'ৰবাত ওলাই যোৱাৰো হয়তো ইচ্ছা যাব পাৰে কিন্তু এই ৰাখি ব্যক্তিসকলৰ আজি দিনটোৰ আৰম্ভণি খুব সুন্দৰভাৱে হ'ব গতিকে যেতিয়া আপোনাৰ দিনটোৰ আৰম্ভণি খুব সুন্দৰভাৱে হ'ব গোটেই দিনটো আপোনাৰ বাবে আজি লাভপ্ৰদায়ক হৈ পৰিব ইয়াৰ বাহিৰে আজি শিক্ষাত হয়তো আপুনি কিছু সময় পঢ়াত গুৰুত্ব দিলে কিছু সময় হয়তো গুৰুত্ব অকণমান কমিব পাৰে ইয়াৰ উপৰিও আজি দিনটোৰ বাবে শুভ সংখ্যা থাকিব পাঁচ আৰু শুভ ৰং হ'ব ৰঙা ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক তাৰে কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ